নমস্কার বন্ধুসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ বহুত বহুত স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক এটি বৰ বিশেষ আৰু ৰহস্যময়ী ঠাই এটুকুৰালৈ লৈ যাম, আৰু এই ঠাইটুকুৰ হ'ল গুৱাহাটীৰ দাঁতিকাষৰীয়া সোণাপুৰৰ ডিমৰীয়া অঞ্চলৰ আমগুৰি গাঁও। আৰু এয়া আমি সোণাপুৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিছোঁ। এয়া আহি পালোঁ আমি আমগুৰি গাঁৱলৈ, আৰু গাঁওখনলৈ সোমাই যোৱা ৰাস্তাটোতে এইটো হ'ল এটা ৰজাদিনীয়া পুখুৰী, আৰু সু দূৰত সেইটো ঢৌ মাৰা পাহাৰ, যলৈকে আমি সেই ৰহস্যময়ী বস্তুবোৰ চাবলৈ যাম। চ' অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব, আৰু মোৰ চেনেলটোলৈ যদি আজি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া আমি আহি পালোঁ আমাৰ গন্তব্যস্থান ঢৌ মাৰা পাহাৰৰ ঘগুৱা দুং, অৰ্থাৎ ঘগুৱা নিজৰা। এইটো এটা খুব ধুনীয়া পিকনিক স্পটো হয়, কিন্তু বৰ্তমান আমি পিকনিক স্পট নহয়, সেই ৰহস্যময়ী বস্তুটো চাবলৈহে গৈ আছোঁ। আৰু এইটো চাওক, এইটো পাহাৰৰ ওপৰৰ পৰা বৈ অহা বিৰাট ধুনীয়া নিজৰা এটা, আৰু সেই নিজৰাটো পাৰ হৈ আমি সেই ৰহস্যময়ী বস্তুবোৰ চাবলৈ গৈ আছোঁ। আৰু সেই ৰহস্যময়ী বস্তুবোৰ থকা স্পটটো যিহেতু পাহাৰৰ ওপৰত অৱস্থিত, আমি তালৈ যাবলৈ এই চিৰিবোৰ পাৰ হৈ যাব লাগিব, আৰু চিৰিবোৰ খুব থিয় হয়, কিন্তু এই ইয়াৰে পৰিৱেশটো খুব ধুনীয়া হয়, আৰু ইয়াৰ পৰা সুন্দৰ ভিউ এটাও দেখা যায়। আৰু কেইবাটাও চিৰি বগাই বগাই আমি আহি পালোঁ সেই স্পটটো, আৰু সেই স্পটটোৰ নাম হ'ল ৰণচণ্ডী থান, অৰ্থাৎ ইয়াতে এটা মন্দিৰ আছে, থান এখন আছে ৰণচণ্ডী থান, আৰু মন্দিৰৰে পাৰ কেইটামান এয়া উৰি আছে ওচৰতে। এইটো এটা থানখনৰে কমিউনিটি হল হয়, আৰু এইটোৱে সেই প্ৰথম ৰহস্যময়ী বস্তুটো, আৰু সেই ৰহস্যময়ী বস্তুটো হ'ল এটি অতি পুৰণি ৰজাদিনীয়া শিলৰ বাকচ। এই শিলৰ বাকচটো কিমান দিন পুৰণি ইয়াৰ কোনো তথ্য নাই, আৰু মই এই বাকচটো আপোনালোকক অলপ ওচৰৰ পৰা দেখুৱাবলৈ যত্ন কৰিছোঁ। বাকচটো সম্পূৰ্ণ ওলাই থকা নাই, অকণমান মাটিত ফুট খাই আছে, আৰু ইয়াৰ লগত জড়িত এটি অতি ৰহস্যময়ী লোককাহিনীও জড়িত হৈ আছে। লোকবিশ্বাস অনুসৰি পুৰণি কালত বিয়া সবাহ ইত্যাদিত লাগতিয়াল সামগ্ৰীৰ অভাৱ হ'লে ইয়াতে চাকি দিলে সেই সামগ্ৰীসমূহ পোৱা গৈছিল, আৰু অনুষ্ঠানৰ শেষত সামগ্ৰীসমূহ পুনৰ উভতাই দিয়াৰ নিয়ম আছিল। কিন্তু কোনো লোকে এই নিয়ম উলংঘা কৰাত বাকচটো চিৰদিনৰ বাবে বন্ধ হৈ যোৱা বুলি বিশ্বাস কৰা হয়। থানখন থকা পাহাৰখনৰ ওপৰৰ পৰা দেখা পোৱা এয়া অতি ধুনীয়া আৰু মনোৰম প্ৰাকৃতিক দৃশ্য। এয়া আমি শিলৰ বাকচটো চাই তললৈ নামি গৈ আছোঁ, আৰু আমি তললৈ নামি গৈ সেই ধুনীয়া নিজৰাটোৰ ফালে গৈ আছোঁ। নিজৰাটোত বৰ্তমান পানী কমকৈ আছে, কিয়নো এতিয়া শীতকাল, আৰু এই নিজৰাটোৰ পাৰতে পিকনিকৰ ছিজনত বহু মানুহে পিকনিক খাবলৈ আহে। আৰু এই নিজৰাটো চাই আমি অন্য এটি ৰহস্যময়ী স্পটলৈ যাম, তেতিয়ালৈ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। আৰু এয়া চাওক, গৰু এটাই পানী খাবলৈ আহিছে নিজৰাৰ ধুনীয়া ঠাণ্ডা পানী। এয়া এখন ধাননি পথাৰ, আৰু ইয়াতে ৰাতি ৰাতি হাতীৰ জাক আহে বাবে নিজৰ শস্যক হাতীৰ পৰা সুৰক্ষা দিবৰ কাৰণে এনেকৈ ঘৰ বনাই পৰ দিয়ে। আমি ঘৰটোৰ ওপৰলৈ উঠি আহিলোঁ, আৰু তাতে এজন লোকে মাছ মৰা জাল গুঠি থকা দেখা পালোঁ। আৰু এইখন চাওক, এইখন এখন বাঁহৰ চাং, য'ত তেওঁলোকে জিৰণি ল'বৰ বাবে আৰু খোৱা বোৱা কৰিবলৈ তাকৰীয়া ব্যৱস্থা কৰি লৈছে। তেওঁলোকে হাতী খেদিবলৈ আৰু ইজনে আনজনক সজাগ কৰিবলৈ এটি বিশেষ আহিলাও প্ৰস্তুত কৰি লৈছে। এইটো চাওক, সেই বিশেষ আহিলাটো। ইয়াৰ পিছতে আমি চাবলৈ গ'লোঁ ওচৰতে থকা ডিমৰিয়াৰ শিলচাং। ডিমৰীয়া অঞ্চলত এতিয়াও পৰম্পৰাগত তিৱা ৰজা আছে, আৰু ইয়াত প্ৰত্যেক 5 বছৰত মালগোসাই বা দেওচাঙি পূজা পতা হয়, আৰু তেতিয়া ৰজা আহি এই গৃহত জিৰণি লয়। আৰু ইয়াৰে লগতে লাগি আছে পুৰণিকলীয়া শিলচাংখন, আৰু এইবোৰেই সেই শিল চাংবোৰ য'ত মালগোসাইৰ পূজা অনুষ্ঠিত হয়।
যিহেতু মালগোসাঁইৰ পূজা প্ৰত্যেক 5 বছৰত হয় মই ভৱিষ্যতে মালগোসাঁইৰ পূজা দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম ইয়াৰে ওচৰতে হাতী ৰখিবলৈ অন্য এটি টঙি ঘৰ দেখিবলৈ পালোঁ টঙি ঘৰ অৰ্থাৎ ট্ৰি হাউচ আৰু সেই ধুনীয়া টঙি ঘৰটোত উঠিবলৈ এইডাল জখলা বাটৰ কাষতে ফুলজাৰু গছো দেখিবলৈ পালোঁ ফুলজাৰু গছ দেখিবলৈ বিৰাট ধুনীয়া হয় অসমতে থকা কেতিয়াও নেদেখা এই ৰহস্যময়ী ধুনীয়া বস্তুবোৰ চাই আমিও ঘৰলৈ বুলি উভতিব ল'লোঁ আৰু আপোনালোকে এই ধুনীয়া ৰহস্যময়ী বস্তুবোৰ চাই কেনে পালে জনাবচোন এই ৰহস্যময়ী বস্তুবোৰ চাবলৈ আপোনালোকে নিশ্চয় ইয়ালৈ এপাক আহিবলৈ পাৰে আৰু আজিৰ এই ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু মোৰ চেনেলটোলৈ নতুনকৈ আহিলে একেবাৰে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ মই আকৌ আহিম তেতিয়ালৈ বিদায় লৈছোঁ ধন্যবাদ